নমস্কাৰ। আজি বনাব গৈ আছোঁ মই প্ৰেছাৰ কুকাৰ খাহী মাংস। এইটো অলপো পানী নিদিয়াকৈ বনাব গৈ আছোঁ। তো ভিডিঅ'টো চাই থাকক আপোনালোকে। এইখিনি মই ধুই লৈছোঁ ভালকৈ। এইখিনি তেল মোৰ ফেভৰেট, আপোনালোকেও ভাল পাই চাগে খাই। এতিয়া পিঁয়াজখিনি ভালদৰে ভাজি লৈছোঁ মই। তাতে দি দিছোঁ খাহী মাংসখিনি, দি অলপমান ভালদৰে লৰাই দিম। আপোনালোকে দেখিছে ইয়াতে মই অলপো পানী দিয়া নাই এতিয়ালৈকে। এতিয়া দি দিম দুটা কেঁচা জলকীয়া। কেঁচা জলকীয়া দিলে গোন্ধটো বহুত বেছি ভাল লাগে। এতিয়া এইখিনি ঢাকি দিছোঁ। এইফালে ভাজিব আছে মোৰ মাছ মই জুইতে ভাজি ল'ম। এইফালে মোৰ মাংসখিনি ৰেডি হৈ গৈছে আৰু